আমার বিয়ার ভাতলিত খাসি মাংস গোন্ধাই কেলৈ বাৰু এৰিলাম কিমান দিন ভাল পাই যাকে যাকে গাঁৱৰ মানুহ বিয়া খাবলৈ যায় মোৰ নিচিনা বেকাৰ এটাক কোনে কোনে চাই নমৰো মই ফেনাইল খাই নমৰো নদীত জপিয়াই নমৰো মই তোমাৰ কাৰণে গলত ৰছীয়ে লগাই ৱাও ফুফু ৱাও তোৰ মুখত আজি ট্ৰেজেডি গান মজা ফালি দিছা দেই কবা নাছো দে ক'ত বা কি হৈছে তুমি কি মোক নৰা বুলি ভাবি আছা নেকি মই চব গানে পাৰো দে জানবা লাগে ও বপাইহঁত আছো এইমাত্ৰ কোনে ইমান ট্ৰেজেডি গান গাই আছিল ন ছাৰ এতিয়া গান গোৱা মানুহ কোন আছে আমাৰ ফফু সিংগাৰে হ'ব ৱাও ফুফু ৱাও তই ফালি দিছা দেই ছাৰ মোৰ নাম আছে গান গত আহিল ফফু সিংগাৰে ঠক দিবা তই কি উপায় নহয় মনে মনে মোৰ কথা কি কৈ আছা তই ক'ত কি ক'লো মই একো নাই থৈ হৰকান্ত তই কিমান দা কৰা জানাই আছে তাৰ দেখছি তাৰ আজিও শুরু হল দা কৰা হৰকান্ত কি তই চিধা নহয় নেকি সদায় তই এনেকে থাকিবি নেকি ছাৰ হম দিয়ক হম হবা লাগবো ডাঙৰ হৈছা আজি যে বুঢ়া তামোলে ইমান হাঁহি আছা আহিবৰ পৰা কেলেই ছাৰ নাই এনেই সিহঁতৰ কাজিয়া শুনি আহি আছো আৰু দে আজি কোনে কি শুনাবি ছাৰ আজি মই আপোনালোকৰ এটা মডাই গান শুনাম আজি তই গান শুনাবি দেচোন চাও বাৰু আমি শুনো কি গান গাও বুঢ়া তামোল গা কলিত চনোৱা কছাৰী লৰা গধূলি হলে ঘাটিলৈ গৈ বটলে বটলে চুলাই মদ খোৱা গতে নাই চল বাকলি মদে খাও তিনটে কালি গতে নাই চল বাকলি মদে খাও তিনটে কালি কেলে নহলো মই তেনেকুৱা কলিত চুনৰে কছাৰী লৰা বটলে বটলে চুলাই মদ খোৱা 3টা বাজিলে চিন্তা লাগি যায় আজি গধূলি 40 টকা ভগৱানেনো কেনেকৈ মিলাই বিএ পাছ কৰিলো চাকৰিও নাপালো কলেজত প্ৰফেচাৰ হলো কঠীয়াতলিত চম্পাকে এদিন লগে পালো জলাচনা 10 টকাৰ খিনি খুৱালো তেতিয়াৰ পৰা তাইকে ভালে পালো ৰাতি ৰাতি সপোনত তাইকে দেখো তাই কানি মানি বুলি ভাবি থাকোতে গ'ল হেমা মাষ্টৰৰ ল'ৰাৰ লগত বিয়াৰ তাৰিখ চিনাকত হ'ল তেতিয়াৰ পৰা মোৰ ভীষণ ট্ৰেজেডিতে মই তুলি লওঁ গধূলি হ'লে চুলাৰ বটলটি তেনেকুৱা গান তই ক'ত লিখিলি ৰে ছাৰ মই নিজে বনাই লিখিছো তই মজা গান লিখিছ দেই বঢ়িয়া হৈছে এই সকলোৱে তালি বজাই দেই ছাৰ দিছো পিছে আজি বিহু চাবলৈ ভেগলিপাৰাত কোনে যাবি ছাৰ বিহু মিছ কৰিব নোৱাৰে তাতে আৰু মই ছাৰ গানত অংশগ্ৰহণ কৰিছো গান গাম বুলি ভাবিছো ছাৰ মই তই গান গাবি নেকি দে ভালে কথা পিছে তই কি গান গাম বুলি ভাবিছ শুনাচোন আমাক এবাৰ ছাৰ ৰ'ব শুনাই আছো দে শুনা কুকুৰাই ডাক দিয়ে মৰ্ণিঙত পিতাই হাত দিয়ে চিলিমত মায়ে পানী আনে বাল্টিনত মই সোমা জানা লেটিনত ৰুণ তোমালৈ লগাও ফোন ছাৰ এইবাৰ ছোৱালী গাব ছোৱালীটো নাই আমাৰ এতিয়া মই ছোৱালী হৈ গাই দিছো অলপ ডালিত পানী আৰু সয়াবিন তাতে থাকে জানা ভিটামিন যি লাগে তাকে আনি দিম মা কসম তোমাক নিমে নিম শৰীৰত ঘা লাগিলে মলম দিলে শুকাই যাব হৃদয়ত ঘা লাগিলে কোনে বাৰু শুকুৱাব কালিৰ পৰা বিজি তোমাৰ ফোন কোনো ধন্যবাদ স্যার বঢ়িয়া হৈছে বঢ়িয়া হৈছে ও মাই গড কি গান গাইছ রে তই
অ স্যার বেলেগ মিলাইছে এই গানটো মজা লাগিছে দক ফফ তই আজি ফাংচনত ভালকে গাবি পাবি তই প্ৰাইজ পাইহে এৰিবি চাই থাক মই কৈছো তোক এ স্যার চাওকচোন কি বা হয় এতিয়া আপোনালোকৰ আগত গাইছে ৰ'ব মঞ্চত দেখোন নাৰ্ভাজে হৈ যাওঁ গাবই নোৱাৰো দেখোন নাই নাই টেনচন ল'ব নালাগে পাৰিবি সাহস লাগে অলপ সাহস গোটাই লৈ পেলাই গাই দিবি কবা নাছিলক স্যার আজি আর কি বা হয় চাওকচোন মোৰ এটা কথাত বৰ লাজ লাগিল ঐ ও স্যার কি স্যার হৰকান্তই জীৱনত একো কৰিব নৰব নেকি তাকে ভাবি আছো ৰ মই না তাৰ মুখত গান শুনা পাইছো না তাৰ মুখত কবিতা শুনা পাইছো সি একোৱে নৰে দেখোন এই স্যার ই ঠাট্টা করবা জানে এই হ'ব তই আজি কি উল্টে দে চাম যাচোন ময়ো ছাৰ আপুনি চাই থাকক আজি মই একো নৰে বুলি কৈছি না একদিন ইয়াত চাই মই বেলেগ হৈ উঠিম চাই থাকক আপুনি খালি দেছো চাম বাৰু তই কি হ পিছে আজি এৰো নেকি ক্লাছটো কি কব পাইহঁত ছাৰ এৰি দিয়ক একোতো এটা তাৰ খুন নাই ক্লাছ এৰিম বুলি ক'লে আগে মাত দিবহি স্যার তার কি কোন থাকবো ই খালি ঠাট্টা করবা জানবো তই বেছি বকি আছা তোক আহিবাৰ পৰা বেছি কৈ আছা মোৰ কথা তোক চাই ল'ম চাই থাকচোন তোক এ চাবি যায় তই কি চা দেখা যাব দে সেইবিলাক কৰিব নালাগে বোপাইহঁত দে মই যাওঁ দে ও স্যার যাওক বাই বাই স্যার দে বাই যা ভালকে যাবি দেই হ'ব স্যার হ'ব এটা কথা মন করছ না বুড়া তামোল এ কি বা কথা বাবু হরকান্তর একো কাম নাই এই তোক ৰ আজি ছাৰো গেল তোক ৰ এই বুড়া তামোল পড়ো হরকান্ত জ্বলি উঠছি ডাউন যাং এই ৰ ক'ত পলিছা ৰ